নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। সকলোৱে গম পাইছে জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাসৰ বিয়া হৈ গ'ল। ৰিম্পী দাসৰ বিয়াত তেওঁ বন্ধু অভিনেতা উৎপল দাসে তেওঁক কি উপহাৰ দিলে সকলোৱে চাগে জানিবলৈ মন গৈ আছে। তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, গম পাব কি উপহাৰ দিলে। তেওঁ বন্ধু উৎপল দাসে দিয়া উপহাৰটো পাই ৰিম্পী দাস আৱেগিক হৈ পৰিল। সঁচাকৈ বহুত দুখ লাগিলে। চাই থাকক সম্পূৰ্ণকৈ, তেতিয়া গম পাব।